তো আজি আমাৰ লগত আছে আপোনালোকে দেখি কমেই পাইছে যে লোকেল কমফু প্লাছ লোকেল উৎপাতৰ ডিৰেক্টৰ প্লাছ এক্টৰ কেনিডা চ' ৱেলকাম টু মাই শ্ব' থেংক ইউ হিমাশ্ৰী কেনিডা আপোনাৰ ঘৰ ক'ত মোৰ জন্ম গুৱাহাটীতে দেউতাৰ অৰিজিনেল ঘৰ ওদালগুৰি ডিষ্ট্ৰিক্ট আৰু মাৰ যোৰহাটত আৰু আপুনি পঢ়া শুনা কিমান কৰিলে আৰু ঘৰত কোন কোন আছে ঘৰত ভাইটি আৰু মা আছে পঢ়া শুনা ডন বস্কো গুৱাহাটীত আৰম্ভ কৰিলোঁ তাৰপিছত ডন বস্কো তেজপুৰত পঢ়িলোঁ ক্লাছ এইটলৈকে তাৰপাছত ছেইণ্ট মেৰিজ স্কুলৰ পৰা মেট্ৰিক দিলোঁ হায়াৰ ছেকেণ্ডেৰী কটন কলেজৰ পৰা তাৰপাছত আই আই টি দিল্লীত নপঢ়িলোঁ তাৰপৰা ড্ৰপ আউট কৰি আহিলোঁ কিয় গুচি আহিলে তাৰ পৰা মোৰ আচলতে একচুৱেলি ডাইৰেক্টৰ হ'বলৈ ইচ্ছা আছিল কিন্তু সেইটো কৰিবলৈ ফিল্ম এণ্ড টেলিভিজন ইনষ্টিটিউট অফ ইণ্ডিয়াত ডিৰেকশ্যন কৰ্ছ কৰিম বুলি ভাবিছিলোঁ আৰু সেইবুলিহে গ্ৰেজুৱেশ্যনটো কমপ্লিট কৰিব লাগে কাৰণেহে মানে যিমান যি পাৰোঁ পঢ়া শুনাত তেতিয়া ভাল আছিলোঁ চ' আই আই টিত ছিট পালোঁ যেতিয়া গ'লোঁ বাট তাত ৱৰ্কলোডটো ইমান বেছি আছিল যে আল্টিমেটলি মানে বহুত বেক লাগি গ'ল মই বেলেগ এক্টিভিটিজতহে বেছি বিজি হৈ গ'লোঁ নাই আৰু মনো নগ'ল একো ইণ্টাৰেষ্ট নালাগিল চ' আল্টিমেটলি তেনেকৈ বেক গিয়াৰ লাগি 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 ইমান এটা বেকলগ হৈ গ'ল যে এক্সট্ৰা 4-5 বছৰ লাগিলে হয় শেষ কৰিবলৈ চ' মই ভাবিলোঁ এনেই আৰু তেওঁলোকে মোক উলিয়াই দিয়াৰ আগতে মই পলাই দিওঁ গুচি আহিলোঁ ঘৰত একো কোৱা নাইনে চান্স নিদিলোঁ ফোনতে ক'লোঁ কথাটো আৰু তাৰ 3 মাহমানৰ পাছতহে ঘৰত আহিলোঁ অহাৰ পাছততো গম পাইছে একো কোৱা একো ৰিয়েকশ্যন দিয়া নাই মই ফোনতে ক'লোঁ যে মই এৰি আছোঁ এইখিনিৰ পৰা কৈ যাওঁ ন চ' মই প্ৰথমতে তেওঁলোকক ফোনতে ক'লোঁ যে এৰি আছোঁ এণ্ড তাৰ 3 মাহৰ পাছতহে মই দিল্লীৰ পৰা আকৌ ঘৰলৈ আহিলোঁ চ' এই 3 মাহৰ টাইমত অলপমান ঠাণ্ডা হৈ গ'ল আৰু জ্বালামুখীটো সেইটো কথা এতিয়া মানে লোকেল উৎপাতৰ কথা লোকেল উৎপাত আহি আছে ৰিলিজ দিব মই চাম চবেই চাব লাগিব ফাৰ্ষ্ট চবকে কৈ দিওঁ যে লোকেল উৎপাত কেনিডা মানে চবেই টীম লৈ পেলাই কৰিছে আৰু মই ভাবিছোঁ বহুত ভাল হ'ব কাৰণ লোকেল কমফৰ্ট বহুত বেছি ফেমাছ হৈছিলে চ' এইখনো ভাল হ'ব বুলি ভাবিছোঁ চালে গম পাম আৰু কেনেকুৱা হ'ব এইটো টেষ্ট কেনেকুৱা পাব অডিয়েঞ্চে এইটো আমি ফুল কমেডি ফিল্ম বনাইছোঁ আৰু ইন্সপেক্টৰ বড়ো আমি বনালোঁ ইন্সপেক্টৰ বড়ো যোনে যোনে চাইছে খুব ভাল পাইছে এণ্ড আমিও বহুত পাৰ্চনেলি প্ৰাউড ফিল কৰোঁ তাৰপাছত আমি ভাবিলোঁ যে চলো আকৌ কমেডি এটা বনাওঁ চ' আমি লোকেল কুংফু এণ্ড হেভি বাজেট গেংটো মিলি পেলাই এখন বনালোঁ এবাৰ বঞ্জো আছে লিড ৰোলত সি মেইন হিৰো আৰু পুনম গুৰুং তাই ইন্সপেক্টৰ বড়োত আছিল আমাৰ লগত চ' তাই মেইন হিৰোইন আমাৰ হেভি বাজেট আৰু লোকেল কুংফু মানুহ আছে এণ্ড এইটো এটা ফুল অন ফেমিলি এণ্টাৰটেইনাৰ ফেমিলি কমেডি বনাইছোঁ চবেই ফ্ৰেণ্ডছ এণ্ড ফেমিলিৰ লগত আহিব পাৰে একেলগে বহিব পাৰে 2 ঘণ্টা হাঁহিব পাৰে এণ্ড আই যাকে যাকে দেখুৱাইছোঁ এতিয়ালৈকে চবেই ধুনীয়াকৈ হাঁহিছে ফূৰ্তি কৰিছে ফিল্মখন চাই চ' আই এম শ্বিয়'ৰ যে আপোনালোক সকলোৱে মে 13 তাৰিখে আহি চাই পেলাই এনজয় কৰিব পাৰিব আৰু আপোনাৰ লোকেল উৎপাতৰ যিটো কনচেপ্ট কেনেকৈ আহিলে আৰু কেতিয়া ভাবিলে যেনেকৈ বনাম আমাৰ কাম কেতিয়া ষ্টাৰ্ট কৰিলে এইটো ইন্সপেক্টৰ বড়োৰ পাছত মই বম্বে গ'লোঁ অলপ কাম কৰিলোঁ তাত চিৰিয়েল টিৰিয়েল ডাইৰেক্ট কৰিলোঁ কিন্তু কিমান চনত এইটো 19ৰ কথা 2019 তাৰপাছত ভাবিলোঁ যে অ'কে টাইম হ'ল আমাৰ নিজৰো কিবা এটা বনাওঁ অসমীয়া বনাওঁ এণ্ড এইবাৰ কমেডি কৰোঁ চ' তেনেকৈ ভাবিলোঁ এণ্ড ভাবিলোঁ যে এইবাৰ যিহেতু বঞ্জক চবেই ভাল পায় এণ্ড হেভি বাজেটৰ পৰাতো আৰু ভাল পোৱা হৈছে গতিকে তাক এটা লিড ৰোলত দিলে ভাল লাগিব মানুহে প্ৰবলি চাবলৈ আহিব এণ্ড সেই উদ্দেশ্য লৈ পেলাই এটা ষ্টৰী বনালোঁ তাক ৰাখি পেলাই এণ্ড আমাৰ বাকীকেইজনক ৰাখি পেলাই চ' দেট এই গোটেইখিনি ভাল ভাল এলিমেণ্টছ থাকক কমেডি থাকিব ৰোমেন্স থাকিব এণ্ড একশ্যন থাকিব চ' এই গোটেইকেইটা ফ্লেভাৰ্ছৰ মজা মানুহে ল'ব পাৰিব আৰু মেইনলি মানে অকণমান জাষ্ট ইংগিতটো দিব পাৰিব নেকি কেনেকুৱা হ'ব মানে কি থাকিব ষ্টৰীটোত প্ৰাইমেৰিলি বঞ্জো আৰু পুনমৰ কেৰেক্টাৰ যিহেতু বয়ফ্ৰেণ্ড গাৰ্লফ্ৰেণ্ড কিন্তু পুনমৰ বায়েকে তাক ভাল নাপায় বিকজ ই মিডিল ক্লাছ ল'ৰা তাই বিচাৰে যে পুনমে তাইৰ এক্স বয়ফ্ৰেণ্ড এজনৰ লগতহে যাব লাগে কাৰণ সি মানে অলপ ধনী ঘৰৰ ল'ৰা চ' তাই ইহঁতে কাজিয়া লাগে আৰু আল্টিমেটলি এইটো ডিচাইড হয় যে বঞ্জোৰ দাদা আহিব লাগিব পুনমৰ দেউতাক লগ কৰিবলৈ আৰু সেই দাদাজন হ'ল মই অঁ কিন্তু মই বহুত ডিজাষ্টাৰ প্ৰোন মোৰ কেৰেক্টাৰটো
So, I feel like there are disasters and Utpat are in the film. What was the budget? I don't know totally done it. But I think the local Kung Fu inspector Boror Homane Hobo. It's not a heavy budget, but release it was very difficult. Release and publicity is very difficult. Film khonor mastering or jitu khoros jete hallot diba mastering and virtual print fee ekta mila pele tumar minimum 3.5-4 lakh man jay tar pasot publicity korbole tumar poster khoros hoarding or khoros and jodi tv trailer dia ebor gutei khoros kini ase eta bhal bhal location or hoarding or dam khudi pele heart attack paisu ekidinot korbat 45000 korbat 48000 hoarding or printing to hit wire ta extra cost tatu 7-8000 depending on size so ei gote khini cost thake film release koribole ar apnar shoot to mane ki market e apra korisile local utpat ami 2019 october ne november at arambho korisilu aru kaandolonor pasot ami complete korbo pailu mane 2020 te apnaloke kaam finish korile finish korbo eti he mane hetia to dibo pra nasile aru tete ami finish korilu and then dubbing khini adhadi hoisile tar pasot corona dada ahigol corona sabage corona du bosor thik se jolale ami prothomote september 2020 te release korim boli date disilu corona ahigol tar pasot ami april next year april 2021 date lolu tar pasot ako second wave ahigol Hopefully, it's a fourth wave. I don't know. So, what is the concept of local comfort? I Bombay Dubosoman kam kora pasar realize kolu je nijor film banabo hole karbak bahut dikhola ke assist korbo lagibo na hole ma devta pora ek dui kuti mal uliabo lagibo aru ma devta to ek dui kuti to koto lukai thwa nai so etu no chance aru karbak assist korbo lai salto alop dat hobo lage gali khunbo para eta mane capacity lage aru hetu mur ekebare nai গটিকে মই ভাবলো যে চলো নিজেই বনাই লম এন্ড হেটু টাইমতে ফরচুনেটলি ডিএসএলআর আরম্ভ হৈছিল সো আমি খস্তিয়া ডিএসএলআর এটা কিনিলো 550D ক্যাননৰ এন্ড হেটু কিনে পেলাই ইউটিউবৰ পৰা ঠিকছে টিউটৰিয়েল চাই আৰু ফ্ৰেন্ডছক খুধি তেনেকে আমি হিকি হিকি ভুল কৰি কৰি বনালো আৰু ফিল্মটো যেতিয়া প্ৰথমবাৰ শুট কৰিছিল অলপ ফাইটিং অৰ সিন এটো ৰোডত আছিল আৰু তেতিয়া মই একো নাজানো টেকনিকেল ডিটেইলছ জাস্ট ৰেকৰ্ড টিপি ব জানো আৰু কিবা এটা দুটা বেসিক বস্তু জানো জাস্ট মানে কৰি গৈছিল আৰু কৰি গৈছিল আৰু তাৰপিছত দেখিলো যে পিছফালৰ এই ঘৰৰ টিংটো একদম পুৰা বগা বগা জ্বলি আছে কি হল এটো তাৰ পাছতহে গম পালো যে অ' শাটাৰ স্পীড বুলি কিবা থাকে আপাচাৰ বুলি কিবা এটা থাকে তাৰপিছত এটো শিকি পেলাই ৰে বল এটো সিনটো আকৌ কৰো শাটাৰটো হাই কৰি পেলাই সো এনেকে কই কই হিকি হিকি আমি কমপ্লিট কৰি ললো ফিল্মটো আৰু কিমান দিন লাগিছিল সাগে কম এখন লোকাল কমফৰ্ট শুট কৰোঁতে এটো আমি আৰামসে শুট কৰিলো এটো এনেকুৱা নহয় যে আমি হোল ডে শুট কৰিছো মৰ্নিং টু ইভিনিং বা গোটেই ৰাতি তেনেকে কৰা নাই আমি জাস্ট যোনে যেতিয়া ফ্ৰী আছিল তেনেকে কৰিলো যদি সাপোজ কোনোবাই অকল দুপৰীয়া ফ্ৰী আছে তো সেইদিনা আমি অকল দুপৰীয়াই শুট কৰিলো তেনেধৰণে কৰিলো So, then ke 100 din asil amar total shooting mane professionally jodiu mane kaam tu ulaise kintu professionally apnaloke kaam khani koran asile mane nai nai etu almost one man army type asil keteba bike ot jao shooting ot ag pine camera bag tu thake ar pis pine fighting or pad set jikhina ase etu ar eta mosto bag so eta bag yat ar enke chole jao ar bike আৰু আপুনি তো বহুত জানে মার্শাল আর্ট জানে মই ভিডিওটো চাইছো আৰু লোকেল কমফর্ট আপোনাৰ গিসমান মানে এবলা ডি সেরমনি কেবলা কি বুলি কয় না জানো নো হেৰ কি কি টেং কিবা দিয়ে নহয় দিছে আপুনি তো হিকি সেবলা তো মানে এনে হেৰি কৰে নে এমনি প্ৰয়োগ কৰে নে বেলেগৰ লগত
আমি ৰিয়েল লাইফত ফাইট মইতো ৰিয়েল লাইফত ফাইট কৰি পোৱা নাই থ্যাংকফুলি আৰু মার্শাল আর্ট শিকাৰ পাছত এটা বস্তু ৰিয়েলাইজ কৰো যে যদি মই জানো এইজন মানুহৰ পৰা যদি কিবা এটা কৰবাত হি এগ্ৰেছিভলি মাৰিলে সাপোজ লাগি যায় বেয়াকৈ ডুপাম আৰু কিবা কিবি ভাঙি যাব পাৰে কিবা ইঞ্জুৰি হ'ব পাৰে আৰু ইঞ্জুৰিটো লং লাষ্টিঙো হ'ব পাৰে একো ঠিক নাই সেইকাৰণে মানে একচুৱেলি কাজিয়াটো যিমান পাৰি এভইড কৰিব লাগে ফিজিকেল কাজিয়া বাট প্ৰেক্টিচ কৰোঁ ৰেগুলাৰলি এতিয়া কৰি থাকে এতিয়া কৰোঁ ভাল কথা আৰু মানে মানে শিকিলে যিয়েই নহওক কনফিউজন পানী শিকিলে কনফিডেন্স আহে মানে বহুত আহে কিন্তু আৰু মানে ময়ো শিকিছিলোঁ হা মই যেতিয়া শিকিছিলোঁ মানে এনেকুৱা লাগিছে যে কাৰোবাক মাৰিম এনেকুৱাই লাগি থাকে অলপ দিনত এনেকুৱা হৈ থাকে মানে মেবি ইনিচিয়েল ষ্টেজত তেনেকুৱা লাগে যিমান বাঢ়ি যায় আই গেছ এক্সপিৰিয়েঞ্চ সিমানে সেইটো বস্তুটো নাইকিয়া হৈ যায় আই থিংক যে নাই নলগাই ভাল কিন্তু যদি লাগো তেনেহ'লে চ' আপুনি ফিল্ম লাইনত কেনেকৈ এণ্ট্ৰি কৰিলে আৰু আপুনি বলিউডত বহুত ভাল ভাল কাম কৰিছে ইয়াৰা তাৰপিছত মেৰি কমত কেনেকৈ চান্স পাইছিলে কাৰণ বলিউডত মানে এনেকৈ চান্স পোৱাটো ইমান ইজি নহয় বহুত টাফ হয় ডিফিকাল্ট হয় মই প্ৰথমতে গৈছিলোঁ এইটো ভাবি পেলাই যে এশটা অডিশ্যন দিম যদি এশটাত এটাটো নাপাওঁ তেনেহ'লে বাদ দিম কিবা বেলেগ কল চেণ্টাৰ টাইপ জব বিচাৰিম চাগে কিন্তু ভাগ্য ভাল আছিল ছয় নে সাত নম্বৰ অডিশ্যনত কিবা এটা কাম পালোঁ সৰু সুৰা এডভাৰটাইজমেণ্ট আছিল এডভাৰটাইজমেণ্টো ডাঙৰ মোৰ ৰোলটো সৰু চ' সেইটো দি কাম আৰম্ভ হ'ল তাৰপাছত শাহিদ কাপুৰৰ ফিল্ম এখন আছিল ফাটা পোষ্টাৰ নিকলা হিৰো তাত এদিনৰ শ্বুটিং আছিল মোৰ কিন্তু সেই চিনটো ডিলিট হৈ গ'ল চ' সেই চিনটো নাই ফিল্মত বাট সেইটোৱে মোৰ প্ৰথম এক্সপিৰিয়েঞ্চ আছিল তাৰপাছত লাভ কাডিয়ান পালোঁ কাৰণ ৰাইটাৰ ডায়লগ ৰাইটাৰজন মোৰ ফ্ৰেণ্ড আছিল আৰু তেওঁ মোৰ ফ্ৰেণ্ড আছিল বিকজ আমি এই সৰু সুৰা কুংফু ভিডিঅ' বনাইছিলোঁ ফাইটিঙৰ ভিডিঅ' বনাইছিলোঁ এণ্ড তেওঁ এই ভিডিঅ'খিনি চাই ভাল পাইছিল চ' তেনেকৈ যেতিয়া মই বম্বে গ'লোঁ তেওঁৰ লগত কণ্টেক্ট কৰিলোঁ ফ্ৰেণ্ডশ্বিপ হ'ল আমাৰ এতিয়ালৈকে আছে থেংকফুলি এণ্ড সেই তাৰে পৰাই এই কানেকশ্যনটো হৈ গ'ল যে লাভ কা দি এণ্ডত মই ৰোল এটা কৰিলোঁ শ্ৰদ্ধা কাপুৰৰ প্ৰথম ফিল্ম আছিল আই থিংক লাভ কা দি এণ্ড এণ্ড তাৰপাছত এই তেওঁ থ্ৰুৱেদি নাই মানুহৰ লগত ইণ্টাৰেক্ট কৰি কৰি এটা ৰাইটাৰ্ছ ৱৰ্কশ্বপ আছিল তাতো ঢেৰ মানুহ লগ পালোঁ চ' এনেকৈ মানুহৰ লগত কানেকশ্যন বনাই বনাই এদিন অডিশ্যনৰ খবৰ পালোঁ যে চাংঘাইৰ কাৰণে অডিশ্যন হৈ আছে চ' তাত গৈ পেলাই অডিশ্যন দিলোঁ এণ্ড দেন আকৌ মাতিলে আৰু এটা অডিশ্যনৰ কাৰণে ছেকেণ্ড ৰাউণ্ডো হ'ল এণ্ড তেতিয়া ছিলেক্ট হ'লোঁ এণ্ড চাংঘাইত কাম কৰিলোঁ মই দিবাকৰ বেনাৰ্জীৰ লগত চ' সেইটো তেনেকৈ হ'ল চিমিলাৰলি মেৰি কমো অডিশ্যন ল'লে অডিশ্যন আই থিংক অডিশ্যন আই থিংক মেৰি কমৰ কাৰণে তিনিবাৰ দিছিলোঁ চ' এনেকৈ অডিশ্যন কৰি কৰি ৰোলকেইটা পালোঁ এটা কথা সুধিম হা মানে অসমত এনেকুৱা বহুত ভাল ভাল এক্টৰ আছে যিয়ে লেংগুৱেজৰ কাৰণে কিন্তু মানে চান্স নাপায় নেকি বলিউডত বেৰিয়াৰ হৈ পৰে নেকি লেংগুৱেজটোৰ এইটো দুটা বস্তু আছে ইয়াত ফাৰ্ষ্ট থিং ইজ বহুতে যদি নৰ্থ ইষ্ট বেছড কেৰেক্টাৰ বিচাৰি আছে যে কেৰেক্টাৰজন ইয়াৰে হ'ব লাগে তেতিয়াহ'লে অলপ লেংগুৱেজ প্ৰব্লেম থাকিলে একচেণ্ট থাকিলে আপত্তি নাই কাৰণ মানুহকেইজন এনেকৈ ইয়াৰেই হয় এনেকৈ একচেণ্টতেই কথা পাতিব চ' সেইটো প্ৰব্লেম নাই চ' সেইটো এটা কথা হ'ল তাৰপিছত ছেকেণ্ড কথা যদি ছাপ'জ কোনোবাই ইউ পি এম পি এইটো এৰিয়াৰ মানে প্ৰপাৰ হিন্দী ভাষীৰ ৰোল যদি কৰিব যায় সেইটো কাৰণে হিন্দী কিন্তু চাফা হ'ব লাগিব চ' যদি কোনোবাই সেই ধৰণৰ ৰোল বিচাৰে তেনেহ'লে হিন্দী ভাল হ'ব লাগিব নহ'লে যদি ইয়াৰে কেৰেক্টাৰ হয় তেনেহ'লে ইমান আপত্তি নকৰে আজিকালি আপুনি নিজৰ হিন্দীটো কেনেকৈ ঠিক কৰিছিলে আই থিংক এই কাৰণ এই ক্ষেত্ৰত মোৰ লাক ভাল বুলি ক'ব লাগিব কাৰণ মা দেউতাই সৰুৰে পৰা ভাবিলে যে মা দেউৰী দেউতা বড়ো চ' তেওঁলোকে ভাবিলে যে আমাৰ ফিউচাৰ কাৰণে ঘৰত ইংলিছত কথা পাতিব চ' সেইটো ডিচিজন লোৱাৰ কাৰণে আমি ঘৰত ইংলিছতেই কথা পাতোঁ চ' সেইকাৰণে মানে সেইকাৰণে আই থিংক লেংগুৱেজটো অলপ চাফা হৈ পেলাই আমাৰ ট্ৰেইনিংটো হ'ল চ' যেতিয়া হিন্দী ক'ব লগা হ'ল তেতিয়া মানে বৰ বেছি দিগদাৰ নাছিল প্লাছ মোৰ স্কুলত দুজন ফ্ৰেণ্ড আছিল ৰবিন মজুমদাৰ আৰু আনন্দ পাল সিং ইহঁতৰ লগতো হিন্দীতে কথা পাতিছিলোঁ আৰু আনন্দৰ পৰা বিশেষকৈ বহুত শিকিলোঁ উচ্চাৰণ এণ্ড আমাৰ হিন্দী টিচাৰো বহুত ভাল আছিল
So, তেলকক মই এটু ক্রেডিট দিম ইনে আমি কবলে গলে মানে বহুত বেয়া খনি অসমীয়া এটা খাস থাকি যায় কারে তা হে কারতি হু মই কলে তো মানে মানে হেই হ যাব আর পাগলা হ যাব খনি বেলা এনেকা হয় কিন্তু আপনে মই চাইছো না হিন্দি ডায়লগ খিনি পুরা একদম মিলি যায় আর বাহিরৰ নিচিনা লাগে আর কেনি মানে এটু ওয়াহেৰি কি অর্থ কি বাৰু কেনি আপোনাৰ নাম হয় ইন অর্থ আছে নেকি অর্থ নাই আর আপোনালোকৰ হেভি বাজেটৰ যে টিম ফৰমেশ্বন কেনে কি হৈছিল Heavy budget or formation or more kunu hat nai, more kunu credit nai. But my feet a hito kane prokhonkha pai thaku. Eto entirely more bhaiti rei creation. Hoi neki, mo apunar boli habisile. Sobe bhabe. So my feet a hito kane credit pai thaku. So eto sob bhaiti kora. Hi aru bonzo Bombay ahisil kedin manu karne. He bonzo Bombay thakote ketaman prathom duta tinita ihote bonai lole. And he got success of an ejeta chance by Bonam Hokode, so then came whole heavy budget. Some relatives are here as Abnal Kor, heavy budget? A tattoo boat expand Kule, starting on 10K Hosin, etia Bhal actors of Louis Hake, Beleg YouTube channel Billa Kopra, Bhal actor Jacke Pai, Loy video Kitat. Natok, give me a theatre, but a chorus theatre, or is an evening? My school or college of Hekos Lutar by Korane. Acting or a course to Mumbai Kora? Acting or course any Mumbai course lo tini mohya course but he to iman difference nokore ataitke beshi bhal acting or karne training hol jodi kunba bhal group eta logot natak kore he to best training jodi bhal kunba teacher thake theater group or head jon kunba bhal manu hoy bhal teacher bhal actor hoy he to ataitke best training mur mote and মই পার্সোনালি এই ভাবো যে যদি কোনোবা অ্যাক্টিং শিকিব বিচাৰে প্রফেশনালি তেন হয়তো হেতু কৰক হলে এবছৰ বা দুবছৰ ভালকে কোর্স কৰবা কৰক হেকটা বেষ্ট ট্রেনিং অ্যাক্টিং ৰ কাৰণে আপুনি মানে প্রফেশনালি হিকা নাছিল এনেকে আই ডোন্ট থিংক হিকা বুলি কব নোৱাৰি যেটো কোর্স কৰিলো মই হেতু টিচাৰ্স কেজন বহুত ভাল আছিল ইনফেক্ট লোকাল কুংফু টু যিজনে পঞ্চি বাবা ৰোল কৰিছে তেও মোৰ অ্যাক্টিং টিচাৰ এজনে আছিল সো তেও কমেডি ইমান ভাল কৰে অ্যাক্টিং অ্যাক্টিং স্কুলৰ টাইমত সো মই ভাবলো যে যিদিনা মই ফিল্ম বনাম এক মাটি আনিম আৰু সেইটো কৰি ললো আৰু আপুনি আগৰ পৰা ভাবিছিলে নে যে মই অ্যাক্টিং বা এনেকে ডিৰেকশ্যন কৰিম বুলি নে এনেকে মাজতে আহি গৈছিল যে এনেকে কিবা কাৰোবাক দেখি বা ইনস্পায়াৰ হৈ পলে আই থিংক ক্লাছ 6 7 মানতেই মন গল কাক দেখি স্কুলত নাটক এটা দুটামান কৰিলো সেই নাটক এটা কৰি মানুহৰ হাঁহি শুনি ভাল লাগিল এণ্ড অলছো সেইটো টাইমত মোৰ স্কুলৰ বেষ্ট ফ্ৰেণ্ড আছিল অমিত লহকৰ সি আমাৰ ছানডে ৰেগুলাৰ এইটো আছিল আমাৰ ঘৰত এটা ভি চি আৰ আছিল এইটো ধাৰত পাইছিলোঁ কাৰোবাৰ পৰা আমাৰ ঘৰত আছিল বহুত দিনলৈকে চ' সেই ভি চি আৰটো থকাৰ কাৰণে সি এভৰি ছানডে ভাল ফিল্মৰ ভি চি পি কেছেট এটা আনে ভাল হলিউড ফিল্মছ মেইনলি চ' আমি সেই টাইমত ঢেৰ ফিল্ম চালোঁ এণ্ড আই থিংক তেতিয়াৰ পৰাই মন এটা গ'ল যে ময়ো এদিন এনেকুৱা কাম কৰিম তেতিয়াৰ পৰাই মন গ'ল আৰু একদম পৰা ছিক্সৰ পৰা ছিক্স ছেভেন মানৰ পৰা